অঞ্জুমানি নিশ্চয়কৈ প্ৰথমতে শারদীয় দুর্গোৎসৱৰ সকলোকে শুভেচ্ছা জনাইছো আৰু যেতিয়া আমি সুইচ গেটত উপস্থিত আছো সুইচ গেটৰ পৰিৱেশটো দেখুৱাম কাৰণ 25 বছৰত ভৰি দিছে ৰূপালী জয়ন্তী গৰকিছে এবাৰ সুইচ গেটৰ যিখন শারদীয় দুর্গোৎসৱ আমি পৰিৱেশটো দেখুৱাই লৈছো বাহিৰৰ পৰিৱেশটো দেখুৱাইছো যাতে যিসকল ভক্ত আহে তেওঁলোকে যাতে খুব এটা সুন্দৰ পৰিৱেশৰ মাজত সেই আধ্যাত্মিকভাৱে তেওঁলোকে আহে মাৰ আশীষ লয় আৰু বিশেষকৈ পূজাত বুলিলে যিহেতু ভিৰ এটা দেখা পোৱা যায় গতিকে সেই ভিৰ কমাবৰ বাবে তেনেকৈ কিছু বিশেষ ব্যৱস্থা কৰিছে কাৰণ মণ্ডপৰ দৃশ্যাংশ আমি দেখুৱাম কিন্তু তাৰ পূৰ্বে বাহিৰৰ পৰিৱেশ দেখুৱাই লৈছোঁ প্ৰাগজ্যোতিষ কলেজৰ যি পৰিৱেশ সেই চৌহদটোত তেওঁলোকে এনেকৈ লেজাৰ লাইটৰ বিশেষ ব্যৱস্থা কৰা হৈছে তাৰ যি দুটা পুখুৰী আছিলে সেই পুখুৰী দুটা সম্পূৰ্ণৰূপে তেওঁলোকে এনেকৈ লেজাৰ লাইটৰ ব্যৱস্থা কৰিছে আৰু দেখা পোৱা গৈছে এনেকৈ নিশাৰ পৰিৱেশ হাঁহ চৰি আছে সেই পুখুৰীত এক নান্দনিক পৰিৱেশ বুলি ক'ব লাগিব আৰু লেজাৰ লাইটিং য'ত নেকি আধ্যাত্মিক গীতসমূহ বাজি আছে আৰু সেই গীতৰ তালে তালে বা সেই গীতৰ ৰিদমত যিসমূহ লেজাৰ লাইট সেইসমূহ প্ৰদৰ্শন কৰি থকা হৈছে আনহাতে আমি মণ্ডপৰ পৰিৱেশটো দেখুৱাম এইবাৰ যিহেতু তেওঁলোকৰ 25 বছৰত ভৰি দিছে ৰূপালী জয়ন্তী গৰকিছে গতিকে কিছু এক ব্যতিক্ৰমী থিম এইবাৰ লৈছে কাৰণ প্ৰত্যেক বৰ্ষই দেখা পোৱা যায় সকলোৱে বেলেগ বেলেগ ধৰণৰ তেওঁলোকে থিম লৈ এইবাৰ তেওঁলোকৰ মুখ্য আকৰ্ষণ হৈছে যি হাউলি পৰিতপ্ত অৱস্থাত থকা এটা ঘৰ কাৰণ এটা সময় আছিলে যিটো সময়ত আচলতে জইণ্ট ফেমিলি অৰ্থাৎ সকলো একেলগে বসবাস কৰিছিলে কিন্তু এতিয়া সময় বা পৰিস্থিতি সাপেক্ষে যিহেতু সকলো ভাগ ভাগ হৈ গৈছে গতিকে সেই পৰিতপ্ত অৱস্থাত থকা এটা ৰাজহাউলি যিটো এটা ৰূপ দিবলৈ তেওঁলোকে যত্ন কৰিছে বাহিৰৰ পৰা সেই পৰিৱেশটো দেখুৱাইছোঁ আৰু ভিতৰলৈ যদি সোমাই যায় তেনেহ'লে তাত কিছু তেনেধৰণৰ তেওঁলোকে বিশেষ বস্তু ৰাখিছে বিশেষকৈ সেয়া লাগিলে চৰাই হওক বা বিভিন্ন যিসমূহ মহৰ শিং সেইসমূহ আমি দেখিবলৈ পাইছোঁ আৰু বাহিৰত বিশেষকৈ যিচোৱা মূল পদপথ য'ত নেকি প্ৰৱেশ কৰা হয় সেই প্ৰৱেশৰ স্থানত দেখা পোৱা গৈছে এনেকৈ আমাৰ যি তিনিটা বিহু সেয়া লাগিলে বহাগ বিহুৱে হওক বা মাঘৰ বিহু হওক বা কাতি বিহু তিনিওটা বিহুৰ তেওঁলোকে ইয়াত সুন্দৰকৈ উপস্থাপন কৰিছে আমি দেখুৱাই আছোঁ প্ৰথমৰ পৰা দেখুৱাই গৈছোঁ আমি বহাগ বিহু য'ত নেকি ঢুলীয়া নাচনী তেওঁলোকে এনেকৈ বিহু মাৰি থকা এখন মুকলি মঞ্চত সেয়া তেওঁলোকে এনেকৈ উপস্থাপন কৰিছে তাৰ সমান্তৰালকৈ আমি দেখুৱাইছোঁ মাঘৰ বিহু য'ত নেকি যিহেতু ভোগালী বিহু বুলি কোৱা হয় মাঘৰ বিহুৰ মানে গতিকে সেই ভোগৰ ঢেঁকী দি থকা এটা পৰিৱেশ গাঁৱৰ সেই পৰিৱেশটো ইয়াত দেখুওৱা হৈছে আনহাতে শেষৰ ফালে আমি যদি দেখুৱাওঁ কাতি বিহু য'ত নেকি তুলসীৰ তলত এগৰাকী যুৱতী এনেকৈ সেৱা কৰি থকা তেনেধৰণৰ তেওঁলোকে কিছু আকৰ্ষণৰ বাবে ব্যৱস্থা কৰিছে আৰু আন এটা দৃশ্যাংশ দেখুৱাওঁ আমি যদি পদৰ সিটো পাৰে তেনেহ'লে দিহানাম যি থিয় দিহানাম সেই নাম প্ৰসংগৰ কিছু দৃশ্যাংশ তেওঁলোকে এনেকৈ পুতলাৰ সহায়ত তেওঁলোকে দেখুৱাবলৈ যত্ন কৰিছে আৰু যিসকল দৰ্শক আহিব যিসকলে ইয়াত তেওঁলোকে মাৰ আশীষ ল'বলৈ আহিব তেওঁলোকে যাতে মাৰ আশীষ লোৱাৰ লগতে এই পৰিৱেশটো তেওঁলোকে উপভোগ কৰিব পাৰে আৰু যি পূজা বুলি ক'লে যিটো ভিৰ আমি দেখা পাওঁ সেই ভিৰটো যাতে তেওঁলোকে ইয়াত নাপায় সেয়েহে বিভিন্ন স্থানত তেওঁলোকে প্ৰদৰ্শনী বা বিভিন্ন কলা কৌশলী হতুৱাই বিভিন্নখিনি আমি কৰা দেখা পাইছোঁ বিশেষকৈ এটা চৌহদত লেজাৰ লাইটৰ ব্যৱস্থা কৰা হৈছিলে আৰু আনটো চৌহদত আমি দেখুৱাই আছিলোঁ যে কেনেকৈ বিহুক উপজ কৰা হৈছিলে আৰু ভিতৰলৈ সোমাই আহিছোঁ যিহেতুকে এটা পৰিতপ্ত ঘৰ যিটো ঘৰৰ আৰু এয়া আছিল মহানগৰীৰ ভৰলুৰ স্লুইচ গেটৰ আজি ষষ্ঠীৰ দিনটোৰ পৰিৱেশ আৰু স্লুইচ গেটৰ পূজা মানেই বিশেষ আকৰ্ষণ থাকে প্ৰত্যেক বছৰে স্লুইচ গেটৰ পূজাভাগ দৰ্শন কৰিবলৈ বিভিন্নজন ভক্তৰ সমাগম ঘটে আৰু এইবাৰো স্লুইচ গেটৰ পূজাভাগে বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু কৰিছে বিভিন্ন তেওঁলোকে কলা কৌশল তাত প্ৰদৰ্শন কৰিছে আমাৰ সাংবাদিক পুলক মহন্তৰ জৰিয়তে আমি প্ৰতিনিধি দৰ্শকসকলক সেইখিনি দেখুওৱাৰ চেষ্টা কৰিলোঁ।